নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ আজি এইটো ভিডিঅ'ত আলোচনা কৰিম অসমীয়া সাধাৰণ জ্ঞানৰ কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ আলোচনা কৰিম আৰু আপোনালোকে যদি পি ডি এফ লিংকবিলাক ডাউনলোড কৰিব বিচাৰে তেতিয়াহ'লে ড্ৰেছক্ৰিপশ্যনত চেক কৰিব মই তাত দি থৈছোঁ আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব আৰু এইখিনিতে কৈ থওঁ আপোনালোকে যদি কুৱেশ্যনবিলাকৰ এন্সাৰ জানে তেতিয়াহ'লে কমেণ্ট কৰি জনাব পাৰিব চ' আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া প্ৰথম কুৱেশ্যনটোত আছে প্ৰিয়তমাৰ চিঠি কবিতাটোৰ ৰচক কোন অপশ্বনবিলাক দিয়া আছে হেমচন্দ্ৰ গোস্বামী চন্দ্ৰ কুমাৰ আগৰৱালা লক্ষ্মীনাথ বেজবৰুৱা ভবেন্দ্ৰনাথ শইকীয়া ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নম্বৰ ক হেমচন্দ্ৰ গোস্বামী প্ৰিয়তমা চিঠি কবিতাটোৰ ৰচৱ হৈছে হেমচন্দ্ৰ গোস্বামী নেক্সট কুৱেশ্যন গৈছোঁ জোনাকী আলোচনীখন কিমান চনত প্ৰকাশিত হয় জোনাকী আলোচনীখন কিমান চনত প্ৰকাশিত হৈছিল অপশ্যনবিলাক দিয়া আছে ঊনৈছশ প পঞ্চল্লিছ চনত ঊনৈছশ অষ্টাশী চনত ওঠৰশ ঊনানব্বৈ চনত ওঠৰশ অষ্টাশী চনত ইয়াৰ শুদ্ধটোতো হৈছে অপশ্যন নাম্বাৰ গ ওঠৰশ ঊনানব্বৈ চনত এইটিন এইট্টি নাইনত জোনাকী আলোচনীখন প্ৰকাশিত হৈ হৈছিল নেক্সট কুৱেশ্যন গৈছোঁ অৰুণোদয় আলোচনীখন ক'ৰ পৰা প্ৰকাশ প্ৰকাশিত হৈছিল অপশ্যনবিলাক দিয়া আছে যোৰহাট শিৱসাগৰ বৰপেটা আৰু ওপৰৰ এটাও নহয় ইয়াৰ শুদ্ধটোতো হৈছে অপশ্যন নাম্বাৰ শ শিৱসাগৰ অৰুণোদয় আলোচনীখন শিৱসাগৰৰ পৰা প্ৰকাশিত হৈছিল আছাম বুৰঞ্জী কোনে লিখিছিল অপশ্যনবিলাক দিয়া আছে কাশীনাথ তামুলী ফুকন নাথান ব্ৰাউন মাইলছ ব্ৰনচন আৰু ওপৰৰ এজনো নহয় বুলি দিয়া আছে ছ' আপোনালোকে যদি জানে কুৱেশ্যনটো এনচাৰ তেতিয়াহ'লে কমেণ্ট কৰি জনাব ইয়াৰ সুন্দৰ উত্তৰটো হৈছে কাশীনাথ তামুলী ফুকন আছাম বুৰঞ্জী লিখিছিল কাশীনাথ তামুলী ফুকনে লিখিছিল নেক্সট কুৱেশ্যনত গৈছোঁ বাগৰুম্বা নৃত্য কোনটো জনগোষ্ঠীৰ অপশ্যনবিলাক দিয়া আছে কাৰ্বিসকলৰ বড়োসকলৰ তিৱাসকলৰ ৰাভাসকলৰ অপশ্যনবিলাক দিয়া আছে আৰু আপোনালোকে যদি জানে তেতিয়াহ'লে কমেণ্ট কৰি জনাওক ইয়াৰ শুদ্ধটোতো হৈছে অপশ্যন নাম্বাৰ বি বড়োসকলৰ বাগৰুম্বা নৃত্যটো হৈছে বড়োসকলৰ নৃত্য নেক্সট কুৱেশ্যনত গৈছোঁ অসমীয়া অভিধান হেম হে হেমকোষত মুঠ কিমানটা শব্দ আছে অপশ্যনবিলাক দিয়া আছে বাইছ হেজাৰ তিনিশ পঞ্চল্লিছটা তেইছ হেজাৰ তিনিশ ছয়চল্লিছটা বাইছ হেজাৰ তিনিশ ছয়চল্লিছটা আৰু অপশ্যন ঘট দিয়া আছে তেইছ হেজাৰ চাৰিশ ছয়ত্ৰিছটা ইয়াৰ সূত্ৰটোতো হৈছে অপশ্যন নাম্বাৰ গ বাইছ হেজাৰ তিনিশ ছয়চল্লিছটা অসমীয়া অভিধান হেমকোষত মুঠ শব্দ আছে বাইছ হেজাৰ তিনিশ ছয়চল্লিছটা নেক্সট কুৱেশ্যনত গৈছোঁ বনজুই উপন্যাসখনৰ লেখক কোন অপশ্যনবিলাক দিয়া আছে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য প্ৰেৰণাৰায়ণ দত্ত ছৈয়দ আব্দুল মালিক অপশ্যন ঘত দিয়া আছে পদ্ম বৰকাকতি ইয়াৰ শুদ্ধ অটো হৈছে অপশ্যন নাম্বাৰ গ ছৈয়দ আব্দুল মালিক বনজুই উপন্যাসখনৰ লেখক হৈছে ছৈয়দ আব্দুল মালিক সেউজ পাতৰ কাহিনী উপন্যাসখন কোনে লিখিছিল অপশ্যনবিলাক দিয়া আছে বীণা বৰুৱা ৰচ্না বৰুৱা লক্ষ্মীনাথ বেজবৰুৱা পদ্মনাথ গোহাঁই বৰবৰুৱা ইয়াৰ শুদ্ধটোতো হৈছে অপশ্যন খ ৰচনা বৰুৱা আৰু ইয়াতে উল্লেখ কৰা আছে যে বীণা বৰুৱা ৰচ্না বৰুৱা এই দুটা নাম বিৰিঞ্চি কুমাৰ বৰুৱাৰ ছদ্ম নাম আছিল সেউজ পাতৰ কাহিনী উপন্যাসখন তেখেতে ৰচনা বৰুৱা ছদ্ম নামেৰে প্ৰকাশ কৰিছিল নেক্সট কুৱেশ্যনত গৈছোঁ প্ৰথমখন অসমীয়া আলোচনী হ'ল অপশ্যনবিলাক দিয়া আছে অৰুণোদয় বাঁহী জোনাকী ওপৰৰ এটাও নহয় ইয়াৰ শুদ্ধ অন্তৰটো হৈছে অপশ্যন ক অৰুণোদয় প্ৰথম অসমীয়া আলোচনীখন হৈছে অৰুণোদয় অৰুণোদয় আলোচনী আলোচনীখন কিমান চনত প্ৰকাশিত হৈছিল অপশ্যনবিলাক দিয়া আছে ঊনৈছশ ছয়চল্লিছ ওঠৰশ ছয়চল্লিছ ওঠৰশ সাতচল্লিছ ঊনৈছশ ঊনচল্লিছ চ' আপোনালোকে যদি জানে তেতিয়াহ'লে কমেণ্ট কৰি জনাব পাৰে ইয়াৰ শুদ্ধটোতো হৈছে অপশ্যন নম্বৰ শ ওঠৰশ ছয়চল্লিছ চনত অৰুণোদয় আলোচনীখন প্ৰকাশিত হৈছিল এইটিন ফৰ্টি ছিক্সত নেক্সট কুৱেশ্যন কৈছোঁ অসমীয়া সাহিত্যত কোনে প্ৰথমে ৰামায়ণ অনুবাদ কৰিছিল অপশ্যনবিলাক দিয়া আছে শংকৰদেৱ মাধৱদেৱ মাধৱ কন্দলী ৰাম সৰস্বতী ইয়াৰ শুদ্ধটো হৈছে অপশ্যন নাম্বাৰ গ মাধৱ কন্দলীয়ে অসমীয়া সাহিত্যত প্ৰথমে ৰামায়ণ অনুবাদ কৰিছিল নেক্সট কুৱেশ্যন কৈছোঁ এই গ্ৰামাৰ অফ আছামিছ লেংগুৱেজ কোনে লিখিছিল অপশ্যনবিলাক দিয়া আছে উইলিয়াম ব্ৰ ৰবিন নাথান ব্ৰাউন মাইলছ ব্ৰনছন আৰু ওপৰৰ এজনো নহয় দিয়া আছে ইয়াৰ শুদ্ধটোতো হৈছে অপশ্যন নাম্বাৰ ক উইলিয়াম ৰবিনে এই গ্ৰামাৰ অফ আছামিছ লেংগুৱেজ লিখিছিল অপশ্যন নাম্বাৰ ক ছ' ধন্যবাদ আজি এইকেইটাই আছিলে কুৱেশ্যন আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ